Hi friends, আজি মই পুনৰ এটা নতুন ভিডিঅ' লৈ আহিছো। একচুৱেলি মই এইকেইদিন আৰ্টৰ ভিডিঅ' দিব পৰা নাই, টাইমো পোৱা নাই আৰু মই কিবা অকণমান ব্যস্ত আছোঁ ঘৰুৱা কামত, গতিকে মই দিব পৰা নাই। গাটো ইমান ভাল নহয়, চৰ্দি লাগি আছে, গতিকে সেইদিনাখন যে লৈছিলোঁ মোবাইল ষ্টেণ্ড যিটো আগৰ ভিডিঅ'ত ছোৱালী গম পাব যিসকলে চোৱা নাই, মই জাষ্ট ৰিং লাইটটোহে টেষ্ট কৰি দেখাইছিলোঁ। আজি মই ফিট কৰি দেখাম যিটো মোবাইল ষ্টেণ্ড আছিলে ভিডিঅ' ৰেকৰ্ডিঙৰ কাৰণে, আৰু দুই এটা বস্তু কিনিছোঁ অনলাইনত, সেইকেইটা আজি দেখাম। কিন্তু আগতেও মই বহুতকেইটা বস্তু কিনিছোঁ অনলাইনত, ভিডিঅ' কৰি থৈ দিয়া আছে, কিন্তু মই ভিডিঅ'টো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব পৰা নাই। মই পুনৰ নতুন এটা ভিডিঅ' লৈ সেইকেইটা বস্তু দেখাম, কিন্তু আজি সদ্যহতে এইখিনি ভিডিঅ'ই দেখাম, ভিডিঅ'ৰ জৰিয়তে এইখিনি দেখাম, গতিকে চাই থাকক ভিডিঅ'টো। আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। আছিলে এইটো খুলি ল'ব লাগিব। ক্লক ৱাইজ টাইট কৰিব লাগিব ঘড়ীৰ কটা দিশত। এতিয়া ৰিং লাইটটো ফিট কৰিম ইয়াত। এইটো পইণ্টত দেখিব লাগিব, এনেকৈ নহয়, এইটো এনেকৈ ৰাখিব লাগিব, এইখিনিত এইখিনিত, এইটো এনেকুৱাকৈ হিচাপত নহয়, এই পজিশ্যনত ৰাখিব লাগিব, এইটো টাইট কৰি দিব লাগিব। এইটো ফাইনেল ষ্টেপ। এইটো টেবুলত ফিট কৰিব পাৰি, এবাৰ এইটো ফিট কৰি ইউজ কৰি দেখাই দিওঁ, ঠিক আছে। এইটো অলপ লুজ কৰি ল'ব লাগিব, এতিয়া অকণমান ইয়াতে ফিট কৰিম, এইটো এইটো আকৌ টাইট দিব লাগিব। হৈ গ'ল, এনেদৰে ফিট কৰিব লাগিব আপোনালোকে, এইটো চাই লওক। ইয়াতে মোবাইলটো দিব লাগিব হেং কৰি, ইয়াত মই যেতিয়া আগতে ভিডিঅ'বিলাক কৰিছিলোঁ আৰু যিবিলাক ভিডিঅ' মই বৰ্তমানলৈকে কৰি আছোঁ আৰ্টৰ ছবি টবি আঁকি আছোঁ, এইবিলাকত মই গম পাইছোঁ মোৰ ফ্ৰেণ্ডবিলাকে অকণমান পোহৰটো কম হৈ আছে, ব্ৰাইটনেছটো বহুত, লাইটৰ মানে প্ৰব্লেম, আৰু কেতিয়াবা ছাঁটো পৰি যায়, গতিকে এইবাৰ ৰিং লাইটটো এটাচ থকাৰ কাৰণে বহুতখিনি সুবিধা হৈছে। চাওক আপোনালোকে ওপৰৰ পৰা দেখাইছোঁ,
ডিটেইলছত দেখাব পাৰি ভিডিঅ'ত ধুনীয়া কৰি। গতিকে ভাবিছোঁ আপোনালোকক আৰু ধুনীয়া ধুনীয়া ছবি উপহাৰ দিব পাৰিম, আপোনালোকে ছাপোৰ্ট কৰি যাব, ময়ো প্ৰেৰণা পাম, উৎসাহ পাম, ঠিক তেনেদৰে মই আঁকি যাম। আৰু যিসকলে মোৰ চেনেলটি ভাল পায় বা ভিডিঅ'বিলাক চাইছে অকণমান লাইক কমেণ্ট কৰি দিব, আৰু নতুনসকলে চেনেলটি ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ। এতিয়া মই কি কি বস্তু আনিছোঁ দেখাওঁ, আৰু মই আপোনালোকক এইখিনি মই নেদেখাওঁ, ইয়াতে কেনেদৰে মোবাইলটো ফিট কৰিম, গতিকে এইখিনি আপোনালোকে জানেই। মই মোবাইলটো ফিট কৰিলোঁ, এইবাৰ ষ্টেণ্ডেৰে মই বাকী ভিডিঅ'খিনি আপোনালোকক কৰি দেখাই আছোঁ। এইটো মই আনিছোঁ, এইটো এমাজনৰ পৰা আনিছোঁ। এইখন এখন স্কেটছবুক, স্পেচিয়েলি ৱাটাৰ কালাৰ। আপোনালোকে পেজটো চাওক, অকণমান জুম কৰি দেখাইছোঁ মই, চাওক ইয়াতে যিটো আমি পানী ইউজ কৰিম ৱাটাৰ কালাৰ, ধুনীয়াকৈ মানে পানীটো শুহি ল'ব, এবজৰ্ব কৰি ল'ব। এইটো A5 আনিলোঁ মই, সেইকাৰণে অকণমান সৰু হ'ল, মোৰ চাইজটো ছিলেক্ট কৰাৰ অকণমান ভুল হ'ল। A4 হ'লে ষ্টেণ্ডাৰ্ড চাইজ হ'ল এইটো। এইটো প্ৰায় 250ৰ ওচৰে পাঁজৰে লৈছিলে প্ৰাইচ আমাজনত, ফ্লিপকাৰ্টতো পাই যাব বা বেলেগ ৱেবছাইটত। নেক্সট মই এটা দেখাম এইটো, গতিকে আপোনালোকে অকণমান ৰ'ব, এইটোত কি আছে মই দেখাম আপোনালোকক। এইটো চাওক, এইটো আপোনালোকক দেখাইছোঁ, ইয়াত এইটো লিখা আছে ডেকৰ ফাৰ্নিছ, এইটো ফাৰ্নিছ। আপোনালোকে জানে আমি আগতে ফাৰ্নিছ বুলি ভাবিছিলোঁ অকল কাঠৰ ফাৰ্নিচাৰবিলাকতহে ফাৰ্নিছ মাৰে, মানে উজ্জ্বল গ্লছি লুক এটাহে তেনেকৈ ভাবিছিলোঁ, সেইটো নহয়, পেইণ্টিংবিলাকতো মাৰিব পাৰি, ধুনীয়াকৈ লগাই দিব লাগিব। আৰু মই এইটো প্ৰেক্টিকেল কৰি দেখাম আপোনালোকক অকণমান পিছত। তাৰ আগতে মই আৰু এটা বস্তু আনিছোঁ, মানে ৰং এটা আনিছোঁ, সেইটো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব খুজিছোঁ। তাৰপিছত এইটো আৰ্টিষ্ট ছফ্ট পেষ্টেল, ইয়াতে লগত এডাল মই ব্ৰাছ ফ্ৰী পাইছোঁ, ব্ৰাছডাল ভাল লাগিছে, 1 নম্বৰী ব্ৰাছ, নাম্বাৰ 1 লিখা আছে, কেমেলৰ হয়। আৰু কেমেলৰটো জানে আপোনালোকে, আমি সৰু থকাৰে পৰা কেমেলৰ স্পেচিয়েলি ইউজ কৰোঁ, আৰু বহুত কোম্পানী আছে এইটো আপোনালোকে জানে, কিন্তু স্পেচিয়েলি কেমেলৰ প্ৰায় দোকানতে পোৱা যায়, কিতাপ দোকানবিলাকত বা ৰঙৰ। গতিকে এইটো ছফ্ট পেষ্টেল, অইল পেষ্টেলটো আপোনালোকে গম পায়, অইল পেষ্টেলটো অকণমান হাৰ্ড হয়, ব্লেণ্ডিং কৰাত অলপ প্ৰব্লেম হয়, আৰু ছফ্ট পেষ্টেলত তেনেকুৱা নহয়, ধুনীয়াকৈ গুড়ি কৰি ল'ব পাৰি, ধুনীয়াকৈ মিক্সিং হয়। গতিকে এইটো মই প্ৰেক্টিকেল কৰি নেদেখাওঁ, আৰু মই এতিয়া নুখুলোঁ, পিছত কেতিয়াবা খুলি দেখাম আপোনালোকক। এইটো লৈছিলে, এইটো অকণমান দাম আছিলে, 610 টকা লৈছিলে, শ্বিপিং চাৰ্জ ইনক্লুড আছে লগত, গতিকে এইটো থাকিলে। মই এতিয়া এই ভিডিঅ'টোত এইটো প্ৰেক্টিকেল কৰি দেখাম। এইখন মই আগতে অংকন কৰা এখন ছবি, অইল কালাৰ, এইখন অইল কালাৰটো আছিলে, কেনভাছ বৰ্ডত ইউজ কৰিছোঁ, এইখন 50 টকা লৈছিলে, কেমেলৰে, চৰি কেমেলৰ নহয় এইখন। গতিকে এইখনত যিটো আছে ইয়াতে ফাৰ্নিচটো ইউজ কৰিম, ইয়াতে অকণমান আপোনালোকে অকণমান ফাৰ্নিচ দি ল'ব লাগিব, অকণমান আপোনালোকে আইডিয়া পাই যাব যিখিনি লাগে। এতিয়া ডাঙৰ ব্ৰাছেৰে ব্ৰাছডাল অকণমান চাফ লাগিব, ধুনীয়াকৈ এইখিনি মিক্স কৰি দিম আমি। আরও কমন কোয়ান্টিটিটা অকমান কম আছে,
গতি আপনাদের দেখিছে এটা ভার্নিশ মই লগাই দিছো এটা ধুনিয়া গ্লো আহিব এটো পুরা ন্যাচারালি ড্রাই হব দিবলিব পুরা ধুনিয়াকে অকমান শুকাব দিব লাগিব তার পিছত এটো ওয়াটারপ্রুফ হয়ে যাব ইয়াতে ওয়াটার কালার দিলে ওয়াটারপ্রুফ হয়ে যাব ইয়াত পানি পড়লে অকন হব পেইন্টিং মানে এখন বারো অয়েল কালার ইয়াতে কথা নাই পানি পড়লে গতি আজিল ইমানতে সামৰিলোঁ ভিডিওটো আৰু মই বহুতখিনি বস্তু অলৰেডি আনি থৈছোঁ ভিডিঅ' ৰেকৰ্ড কৰি থৈছোঁ কিন্তু মই ভিডিঅ'টো লৈ আহিব পৰা নাই আপোনালোকৰ সৈতে মই শ্বেয়াৰ কৰিম নেক্সট ভিডিঅ'ত বহুত ৰং আনিছোঁ কাঠ পেঞ্চিল আছে ব্ৰাছ আছে আৰু বহুত কিবা কিবি আছে আৰ্টৰ টুল গতিকে নেক্সট ভিডিঅ'টো চাব মই নেক্সট ভিডিঅ'ত শ্বেয়াৰ কৰিম আৰু তাৰপিছতহে মই দুদিনমান দেৰিকৈ আৰ্টৰ ভিডিঅ'বিলাক মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম মানে নতুন নতুন ছবি আঁকিম ভাবিছোঁ এইকেইদিন মোৰ অকণমান গা বেয়া হৈ আছে সেইকাৰণে দিব পৰা নাই গতিকে প্লিজ অলপ হেল্প কৰি দিব আপোনালোকে চেনেলটো যাতে গ্ৰ' হয় মোৰ গতিকে আজিলৈ এৰিছোঁ